হ্যালো ফ্রেন্ডস, নমস্কাৰ। আপোনালোকে নিশ্চয় মূল পৰীক্ষাৰ কাৰণে পঢ়ি আছে। যিসকলে ইতিমধ্যে মই দিয়া ভিডিঅ'সমূহ চাই বিভিন্ন ধৰণৰ কথা শিকিব পাৰিছে, তেওঁলোকে মোক বহুত কমেণ্ট কৰি আছিলে যে আপুনি অসমীয়া মিডিয়ামত কিদৰে লিখিব পাৰি সেই বিষয়ে আৰু কওক, আৰু কিদৰে এথিক্সৰ অসমীয়া মিডিয়ামত মেটেৰিয়েল পোৱা যায় সেই বিষয়ে কওক। মই বিভিন্ন কাৰণত আহিব পৰা নাছিলোঁ, সেইকাৰণে মই আপোনালোকৰ বাবে আজি এই ভিডিঅ'টো লৈ আহিছোঁ। আপোনালোকে চাব, আপোনালোকে নিশ্চয় উপকৃত হ'ব। এতিয়া কথা হ'ল, প্ৰথমতে মই ক'ব বিচাৰোঁ যে অসমীয়া মিডিয়াম, ইংৰাজী মিডিয়াম, হিন্দী মিডিয়াম বুলি কোনো কথা নাই। অৱশ্যে আমাৰ ইয়াত হিন্দীত লিখিব নোৱাৰি, কিন্তু আপোনালোকে এটা বস্তুত ফ'কাছ কৰিব যে মেটেৰিয়েলবিলাক সদায় ইংৰাজীত পঢ়িব লাগিব। ইংৰাজীত পঢ়াৰ পিছত আপোনালোকে সেইখিনি আপোনালোকে অসমীয়ালৈ অনুবাদ কৰি ল'ব পাৰিব। আৰু কেতিয়াবা এনেকুৱা হয় একজেক্ট অসমীয়া শব্দবিলাক অনুবাদ কৰিবলৈ আপোনালোকে নোৱাৰে। আৰু যেনেকৈ কৰ্মী জনসংখ্যা, তাৰ ঠাইত আপোনালোকে উপাৰ্জনক্ষম জনসংখ্যা বুলি লিখক আৰু ব্ৰেকেটত লিখি দিয়ক যে ৱৰ্কিং পপুলেশ্যন বুলি লিখক। অৰ্থাৎ যিটো আমাৰ জনসংখ্যা এতিয়া 1.4 মিলিয়ন, বিলিয়ন মানে 143 কোটি প্ৰায় হৈছে, বিশ্বৰ ভিতৰত 1 নম্বৰ দেশ হৈছে। সেই বিষয়ে যদি কুৱেশ্যন আহে তাত এইদৰে লিখিব লাগিব। আৰু ইংৰাজী টাৰ্ম কোনোপধ্যে ব্যৱহাৰ নকৰিব। ইংৰাজীত লিখি কিছু শব্দ কিছুমান যেনেকৈ জেৰক্সটো আমি লিখিবই লাগিব, এইটো আপোনালোকে বুজি পাইছে। যিহেতু অসমীয়া মিডিয়ামত মেটেৰিয়েলবিলাক পোৱা নাযায়, এথিক্সৰ কোনো কিতাপ এতিয়ালৈকে অসমীয়াত উপলব্ধ হোৱা নাই। হয়তো হৈছে 2 এখন, কিন্তু ইমান ৰিলায়েবল নহয় সেইকেইখন। আৰু যিটো এই বছৰৰ পৰা যদি নেক্সট বছৰৰ পৰা যদি হয় হ'ব পাৰে, আৰু তাৰ কাৰণে আপোনালোকে অকণ সাৱধান হ'ব। আৰু বাকী একো ভয় খাবলগীয়া নাই, অসমীয়া মিডিয়ামত লিখিলে আগতো লিখি পাইছে। 2013 চনৰ পৰাই অসমীয়াত লিখি বহুত অফিচাৰ হৈ আছে, তেওঁলোকে বিভিন্ন মাধ্যমত ভিডিঅ' দিয়া আমি পাইছিলোঁ, যিসকলৰ পৰা আমি ইনস্পিৰেশ্যন লৈ বৰ্তমান সময়ত আমি এই পৰ্যায়ত আহি পিনি পাইছোঁহি। আৰু এতিয়া কথা হ'ল কি, আমাৰ যিবিলাক ছাবজেক্ট মেটাৰ হয় চিলেবাছখন, আপোনালোকে সেইখিনি চাই চাই গুগলত ছাৰ্চ কৰিব ইংৰাজী মিডিয়ামত। বিশেষকৈ দৃষ্টি IASৰ যিটো ৱেবছাইট হয় তাৰপৰা আপোনালোকে বহুতখিনি হেল্প পাব পাৰে। প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখিনি চাব, আৰু যদি অসমীয়াত আপোনালোকে বুজি নাপায় লগালগ সেইটো টাৰ্ম অসমীয়াত অনুবাদ কৰিলে আপোনালোকে চাব পাৰে। আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে মই ইয়াৰ আগত ইতিমধ্যে কৈছোঁ যে 6 মাহৰ বুলি নহয়, মেইনছত লিখিবলৈ আপোনালোকে 2015 চনৰো থিয়ৰি ল'ব পাৰে। যিদৰে আমাৰ ছ'লাৰ মিছনৰ কাৰণে আমাৰ অসমে কি কৰিছে যে 100% ছ'লাৰ ৰুফটপ লগাইছে গুৱাহাটী ৰেলৱে ষ্টেচনত, সেইটো 2017 চনৰ আগৰ কথা। সেইখিনি আপোনালোকে ইয়াত ভৰাই দিব পাৰে। আৰু ইলেক্ট্ৰিক ভেহিকল আনিবৰ কাৰণে কি কি আমাৰ ইয়াত কৰি আছে, আৰু CNG বাছ চলিব, আৰু মিছন লাইফৰ LIFEৰ কাৰণে কি ষ্টেপ লৈছে, আৰু কিছুমান আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ যি 17টা আছিলে তাৰ ভিতৰত এটা আছে কি মিলেট মিছনটো এতিয়া আহিছে 2023 বৰ্ষতো মিলেট মিছন বুলি ধৰা হৈছে। সেইটো চেণ্টেলৰ লগত মিলাই অসমৰটো আপোনালোকে লৈ আহিব। মানে কি, আপোনালোকে নিজৰ কিছুমান ইনপুট লাগিব। কোনোবাই আপোনালোকক পঢ়াই দিছে, সেইখিনি আপোনালোকে পঢ়িব ঠিকে আছে, কিন্তু সেই পঢ়াখিনিৰ লগত আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ বিভিন্ন এংগুলৰ পৰা কথাখিনি আনি ইয়াত জড়িত কৰিব লাগিব। বিশেষকৈ আপোনালোকে এটা বস্তু চাব যে ডেইলি নিউজ যিখিনি চাই থাকে, এতিয়া পাৰ্লিয়ামেণ্ট ভৱনটো আমাৰ উদ্বোধন কৰিছে, তাত চেংগল বুলি এটা স্থাপন কৰিছে, এইটো কিদৰে আমাৰ ইয়াত আহিব পাৰে। আপোনালোকে এটা কথা, এই চুল যেতিয়া সাম্ৰাজ্যৰ কথা আপোনালোকে হিষ্ট্ৰীত লিখিবলৈ পায়, তেতিয়াহ'লে চুল সাম্ৰাজ্যৰ কথা লিখোঁতে সেইটো চেংগলৰ কথাটো লিখিব পাৰে, যিহেতু এইটো প্ৰুফ হৈ গৈছে যে। তাৰপিছত আৰু বিভিন্ন ধৰণৰ তেনেকুৱা এক্সাম্পল আপোনালোকে আনিব পাৰে। আৰু যদি আপোনালোকে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ কথা ইণ্টাৰনেশ্যনেল ৰিলেশ্যন লিখিবলৈ যায়, তেতিয়া আপোনালোকে যিটো তুৰ্কী এটা বেন লগাইছিলে, যিটো বাছেছ আছিলে হেৰিয়ৰ পৰা ব্লেক চি ফালৰ পৰা আহিবলৈ এটা ৰাস্তা আছিলে তাত বন্ধ কৰিছিলে, তাৰ প্ৰভাৱ কি হ'ব পাৰে। আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত তুৰ্কীৰ লগত যিটো ৰিলেশ্যন, সেইটো কথা আপোনালোকে অলপমান পঢ়ি যাব। বাংলাদেশৰ লগত ৰিলেশ্যনৰ আমাৰ গল্ডেন জুবিলি হৈ গৈছে, গতিকে সেইটো আপোনালোকে চাব পাৰে। আৰু ভূটানৰ লগত ৰিলেশ্যনটো সদায় আপোনালোকে চাবই। আৰু যদি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ কথা বিশেষ সোধে, কাৰেণ্ট এফেয়াৰ্ছৰ কথাহে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত সুধিব পাৰে। আৰু ৱুমেন এম্পাৱাৰমেণ্টৰ কথা বহুত সোধে, আৰু ৱুমেন এম্পাৱাৰমেণ্টৰ কথা আপোনালোকে যদি লিখিবলৈ যায়, ৰিচেণ্ট যিটো এক্সাম্পল সেইখিনি আপোনালোকে তাত ভৰাবলগীয়া হয়। আৰু যিটো আমাৰ স্পৰ্টৰ ক্ষেত্ৰত যিটো ৱুমেনৰ যিটো কণ্ট্ৰিবিউচন, সেইটো বেছি অলপ, আৰু যোনটো UPSC ৰিজাল্টৰ ক্ষেত্ৰত বেছি, সেইখিনি এক্সাম্পল আপোনালোকে দিব পাৰে। ৰিচেণ্ট এটা এক্সাম্পল আপোনালোকে 2018ৰ যিটো ৰিজাল্ট, তাত দেখা পাইছে যে প্ৰথম 4গৰাকী মহিলা হয়। সেইখিনি নাৰী যিহেতু নিজে তেওঁলোকে কষ্ট কৰিছে, তাৰ কাৰণে আপোনালোকে লিখিব পাৰে। আৰু বিভিন্ন ধৰণৰ কথা এইদৰে লিখিব পাৰে। আৰু পৰিৱেশ সংৰক্ষণৰ কাৰণে আপোনালোকে যিখিনি লিখিব লাগে, সেইখিনি মিছন লাইফ LIFE কৈছোঁৱেই। আৰু বিভিন্ন ধৰণৰ এইদৰে এক্সাম্পল আপোনালোকে আনিব পাৰে। গতিকে পঢ়ি থাকক আৰু সুস্থ থাকক, ভৱিষ্যতে আকৌ লগ পাম। আপোনালোকে আৰু 1 মাহ দিন সময় আছে, এই 1 মাহ দিন সময় ভালদৰে ৰিভিজন কৰক। মনত ৰাখিব, মূল মন্ত্ৰ এটাই হ'ল, ৰিভিজন ইজ দ্য বেষ্ট মেথড। আৰু স্মাৰ্ট ৰিডিং কৰিব, কিছুমান বস্তু স্কিপ কৰিব। আপোনালোকক মই যিদৰে আগতে কৈ আহিছোঁ, এতিয়াও কৈছোঁ, আপোনালোকে চাই যাব এই কথাখিনি, নিশ্চয় আপোনালোকৰ হেল্প হ'ব। থেংক ইউ।